বহুতো তিতা অভিজ্ঞতাৰে ভৰপূৰ হ'লেও প্ৰত্যেকৰে বাবে কলেজীয়া দিনবোৰৰ গুৰুত্ব অতি বিশেষ আৰু প্ৰত্যেককে নিজৰ কলেজীয়া জীৱনৰ সেই মধুৰ মুহূৰ্তবোৰৰ মাজলৈ উভতাই লৈ যাব পৰা কাহিনীৰেই নাহৰৰ নিৰিবিলি ছাঁ। স্থান ডিব্ৰুগড় বিশ্ববিদ্যালয়। এজাক তৰুণ তৰুণীৰ মনৰ ভিতৰখনক লেখিকাই অতি সুন্দৰভাৱে প্ৰতিফলিত কৰিছে নাহৰৰ নিৰিবিলি ছাঁৰ জৰিয়তে। কলেজৰ লগতে হোষ্টেলীয়া জীৱন, এই সময়ত এটা ডেকা মনে সন্মুখীন হ'ব পৰা প্ৰায়বোৰ পৰিস্থিতিকে লেখিকাই নিজৰ দৃষ্টিভংগীৰে অতি সুন্দৰভাৱে উপস্থাপন কৰিছে। গ্ৰন্থখনত মূল চৰিত্ৰ ভাস্বতীৰ, যি জীৱনৰ প্ৰত্যেকটো মুহূৰ্ততে সাহসেৰে প্ৰত্যেক সমস্যাৰ সৈতে যুঁজি আগবাঢ়ি যায়, তাৰে কাহিনী মূলত নাহৰৰ নিৰিবিলি ছাঁ। গ্ৰন্থখনত মূল চৰিত্ৰ ভাস্বতীৰ সমান্তৰালভাৱে আৰু কিছুমান চৰিত্ৰৰো প্ৰকাশ ঘটিছে, যিবোৰে কাহিনীটোক দিছে এক নতুন মাত্ৰা। উদাহৰণস্বৰূপে নন্দিনী নামৰ সেই বোৱাৰীগৰাকীৰ জীৱনৰ দুখ ভৰা কাহিনীয়েই হওক, বা ৰেগিঙৰ বাবে নিজৰ ককায়েকক হেৰুৱাবলগীয়া হোৱা শেৱালীৰ কাহিনীয়েই হওক, বা প্ৰেমিকাৰ প্ৰেমপত্ৰৰ অপেক্ষাত বিশ্ববিদ্যালয়ৰ টেংকিত মৃতদেহ উদ্ধাৰ হোৱা বন্তিৰ ককায়েকৰ সেই দুখ ভৰা কাহিনীয়েই হওক, মূল চৰিত্ৰৰ আশে পাশে থকা প্ৰত্যেকটো চৰিত্ৰই সমগ্ৰ কাহিনীটোকে দিছে এক নতুন মাত্ৰা, আৰু প্ৰত্যেকজন পাঠকক যেন লৈ গৈছে নিজৰ কলেজৰ জীৱনৰ সেই সোণালী দিনবোৰলৈ। আচলতে মুখেৰে অৱগত কৰিলে গ্ৰন্থখন অতি সহজ যেন লাগে, কিন্তু সচৰাচৰ এই গ্ৰন্থখন পঢ়িলেহে এয়া উপলব্ধি কৰিব পৰা যায় যে এই গ্ৰন্থখন কিমান বিশেষ। গ্ৰন্থখন এবাৰ পঢ়াৰ পাছত গ্ৰন্থখনৰ প্ৰত্যেকটো চৰিত্ৰক যেন আমি বিচাৰি পাওঁ আমাৰ সচৰাচৰ জীৱনত। অন্যান্য চৰিত্ৰবোৰৰ সমান্তৰালভাৱে অঞ্জনা নামৰ এটা চৰিত্ৰৰ প্ৰকাশ ঘটিছে এই গ্ৰন্থখনত। অঞ্জনাৰ প্ৰেমত সকলো সপি দি কেনেদৰে অঞ্জনাৰ প্ৰেমিকে বাছি লৈছিল চৰম পন্থা, আৰু এই ঘটনাই অঞ্জনাক কেনেদৰে প্ৰভাৱিত কৰিছিল, আৰু লগতে ভাস্বতীয়ে সেই সময়ত অঞ্জনাক বুজাই বঢ়াই কেনেদৰে আগবঢ়াই লৈ গৈছিল, সেয়া অতি সুন্দৰভাৱে দেখিবলৈ পোৱা যায় এই উপন্যাসখনত। অঞ্জনাৰ জীৱনৰ দুখ, ভাস্বতীৰ বুজনি আৰু সেই পৰিস্থিতিটো সুবিধাবাদী চিকিৎসকৰ অঞ্জনাক নগ্ন হ'বলৈ বাধ্য কৰোৱা পৰিস্থিতি, হাজাৰ উঠা নমাৰ মাজেৰে কাহিনীটোৱে প্ৰত্যেকজন পাঠকক দি যায় জীৱনৰ এক অদ্ভুত অনুভৱ, যি হয়তো এবাৰ যদি অনুভৱ কৰা যায় সমগ্ৰ জীৱনৰ বাবে ইয়াক পাহৰাটো প্ৰায় অসম্ভৱ। মূল চৰিত্ৰবোৰৰ সমান্তৰালভাৱে ধ্ৰুৱ, নীলাক্ষী, সমীৰ, শান্তনু, তুলিকা উপন্যাসখন পঢ়াৰ পাছত প্ৰত্যেকজন পাঠকৰ বাবে এই চৰিত্ৰবোৰ যেন হৈ পৰে নিজৰ জীৱনৰ এটা অংশ, কাৰণ লেখিকাৰ এই চৰিত্ৰবোৰৰ প্ৰতি যি বিৱৰণ, সেই বিৱৰণে গ্ৰন্থখনৰ পৰা উলিয়াই এই চৰিত্ৰবোৰক প্ৰকট কৰে যেন বাস্তৱ জীৱনত। একেবাৰে চমুকৈ যদি আমি কওঁ, তেতিয়াহ'লে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এজাক তৰুণ তৰুণীয়ে নিজৰ সপোন পূৰণ কৰিবলৈ যাওঁতে সন্মুখীন হোৱা বিভিন্ন ঘাত প্ৰতিঘাত, সমস্যা লগতে হাঁহিবোৰৰ এক সুন্দৰ প্ৰতিফলন নাহৰৰ নিৰিবিলি ছাঁ। যিকোনো এজনে নিজৰ কলেজীয়া জীৱনত সন্মুখীন হ'ব পৰা প্ৰায়বোৰ পৰিস্থিতি সামৰি নাহৰৰ নিৰিবিলি ছাঁ। লগতে প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ কলেজীয়া জীৱনৰ সেই সোণালী দিনবোৰক পুনৰবাৰ জীপাল কৰি তুলিব পৰা ধৰণৰ এক কাহিনীৰ নাহৰৰ নিৰিবিলি ছাঁ। মুঠৰ ওপৰত সুখ দুখ হাঁহি কান্দোনৰ সঁচা অনুভৱেৰে প্ৰতিষ্ঠিত নাহৰৰ নিৰিবিলি ছাঁৰ মূল কাহিনী। যদি জীৱনৰ সঁচা অনুভৱৰ কাহিনীয়ে আপোনাকো দিয়ে পঢ়াৰ মাদকতা, তেতিয়াহ'লে নাহৰৰ নিৰিবিলি ছাঁ নামৰ গ্ৰন্থখন আমি এবাৰ হ'লেও পঢ়া উচিত। এটি মুক্ত মনৰ সৈতে অসমীয়া গ্ৰন্থৰ শুভদিনলৈ শুভকামনাৰে ধন্যবাদ।